জুন <laughs> গৈছে <laughs> সেইটো কবলৈ গলে তিনি ঘণ্টামান তেওঁ ইমানেই কথা কৈ দিয়ে কোনো বুজি নোপোৱা কথা কিছুমান কৈ দিয়ে সেইখিনি মানে কিবা আপত্তিজনক যদি থাকে মোৰ মুখৰ পৰা যাতে একো এষাৰ মাত নোলায় সেইটো কৰিব লাগে তেওঁ তাৰ মানে ভৱেন্দ্ৰ নাথ শইকীয়া ছাৰে কোৱা নিচিনাকৈ উচ্চ গ্ৰামত মোৰ যিটো মই যিটো স্কেলত কথা কওঁ তাতকৈ উচ্চ গ্ৰামত তেওঁ নিজৰখিনি ৰিলিজ কৰি দিয়ে গতিকে মই চাইলেণ্ট হৈ বহি থাকোঁ আৰু শুনি থাকোঁ যিমানখিনিলৈকে পাৰোঁ তাৰপাছত শুই দিওঁ আকৌ যেতিয়া মনত পৰিলে আকৌ উঠাই পেলাই ক'ব আৰু নহয় মই ইফালে বাগৰি যদি শুই দিওঁ যে আৰু কিমান শুনিম আৰু তেনেকুৱা ধৰণৰ যদি হয় কিবা এটা অঁ মই ঘৰলৈ পিঠিটো চাবলৈহে আহিছিলোঁ তোমাৰ সেইখিনিও কয় তাতকৈ মই ষ্টুডিঅ'ত থকাই ভাল তাতকৈ মই গাড়ীখনত ঘূৰি ফুৰাই ভাল ৰাস্তাত ঘূৰি ফুৰিলে অন্তত কুকুৰ এটায়ো মোৰ কথা শুনে মই বুজি নোপোৱা এটা লেভেলত কিন্তু যি কি নহওক হয় মানুহজন যেনেকে মই আৰম্ভণিৰ পৰা পাইছিলোঁ খুব শিশুসুলভ মন এটাৰ এজন মানুহটো গতিকে মই যেতিয়া পাইছো তেওঁ তেতিয়া তেইছ চৌবিশ বছৰীয়া এজন যুৱক সৰু ল'ৰা এজন

মানে ভালপোৱাজনৰ লগত ওলাই যায় নিজৰ বয়ফ্ৰেণ্ডৰ লগত বা যেনেকৈ নহওক ওলাই যায় তেতিয়া বহুত কথা পাতে ঘূৰি আহি পেলাই কিবা কিবি কথা কয় সেই হোষ্টেলত তেনেকুৱা কথা পতা হয় কিন্তু মই দেখোঁ মোৰ লগত যেতিয়া যায় হয় চিনেমাৰ কথা পাতে নহয় গানৰ কথা পাতে নহয় অসমত তেওঁৰ ফেন ফলয়িঙে কি কৰিছে সেইখিনি কথা কয় যিখিনি মোৰ একদম মোৰ কাৰণে অবোধ আছিলে কথা মই শুনি আচৰিত লাগে আৰু পৰিয়ালৰ কথা দুই এটা কয় আৰু নহ'লে ৰিডম গাই থাকে সেইটো অ'টো হ'ব পাৰে সেইটো টেক্সিটো হ'ব পাৰে বা সেইটো সাগৰ পৰাটো হ'ব পাৰে চিনেমাখন চাই থাকোঁতে তাত যদি চিনটো মই বেছিকৈ মন দি সোমাই গৈছোঁ তেতিয়া শুনো কাষত কিবা বেলেগ এটাহে বাজি আছে দেখোন সেইটো হ'ব পাৰে মানে বেকগ্ৰাউণ্ড মিউজিকটো এইফালৰ পৰা বেলেগ এটা আহি থাকে সমূহৰ পৰা বেলেগ